নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আকৌ তোমালোকৰ ওচৰলৈ নতুন ভিডিঅ' এটা লৈ আহিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই তোমালোকে নিশ্চয় ভাল পাবা তো আজি ক্লাছ 9ৰ মেথছ এক্সাৰসাইজ 2.2 অনুশীলনী 2.2 যিবিলাক প্ৰশ্ন উত্তৰ আছিল তাৰ বিষয়ে কিছু আলোচনা কৰিম তো ভিডিঅ'টো তোমালোকে শেষলৈ চাই থাকা তো প্ৰথমতে কৈছে 5x - 4x² + 3 বহুপদৰ মান নিৰ্ণয় কৰা যেতিয়া x = 0 x = -1 আৰু x = 2 হয় उत्तर प्रथमটো হল ধৰা হল px = 5x - 4x² + 3 তো দিয়া আছে x = 0 তো প্ৰশ্ন মতে px = 5x - 4x² + 3 তো ইয়াত আমি x ৰ মানটো 0 বহাম তো 5x আছে 5 ৰ x ৰ ভ্যালুটো 0 বহালো 5 * 0 - 4x² মানে 4 * 0² x ৰ ভ্যালু 0 + 3 Next 5 আৰু 0 মাল্টিপ্লাই কৰিলে পূৰণ কৰিলে 0 পাম গতিকে 0 -4 আৰু 0² মানে 0 0 লগত আমি পূৰণ কৰিলে আমি 0 পাম গতিকে 0 পাতিছো +3 তো 0 0 পৰা 0 গুচি গলে 0 থাকে গতিকে বাকি থাকি গল 3 তো ইয়াৰ আনসাৰটো হ'ব 3 নেক্সট আহিলো যে ধৰা হল px = 5x - 4x² + 3 তো ইয়াত আকৌ আমি -1 ধৰিম x ৰ ভ্যালু তো x ৰ ভ্যালু যদি -1 ধৰো তো x ৰ জায়গাত আমি -1 পাতিম তো px = 5x - 4x² + 3 তো ইয়াত 5 * x - -1 মানে x ৰ ভ্যালুটো -1 আছে যে গতিকে x ৰ জায়গাত আমি -1 পাতিছো প্ৰশ্নত মাইনাস আছিল নেক্সট মাইনাস পাতিলো 4 * x² মানে 4 * -1² + 3 তো 5 * -1 কৰিলে আমি -5 পাম 5 লগত এক পূৰণ কৰিলে 5 পাও গতিকে প্লাসে মাইনাসে -5 নেক্সট মাইনাস আছে গতিকে আমি 4 * -1² তো -1² মানে হল -1 দুটা পূৰণ গতিকে ইয়াত মাইনাসটো কেনসেল হৈ যাব স্কয়াৰ আছে কাৰণে মাইনাসে প্লাস হৈ যায় গতিকে 4 * 1 কৰিলে 4 পাম আৰু যোনটো ব্ৰেকেটৰ আগত মাইনাস আছে হেতু প্ৰশ্নৰ মাইনাস গতিকে সেই মাইনাসটো বহিব নেক্সট আছে +3 গতিকে সেই +3 টো সেম বহি গল ইয়াত -5 - 4 মিলালে আমি -9 পাম +3 কাৰণ মাইনাসে প্লাস হয় তো প্লাস হলে 5 + 4 9 হ'ব কিন্তু ডাঙৰ সংখ্যাটো 5 তাৰ আগত মাইনাস চিন থকা কাৰণে মাইনাস তো +3 তো মাইনাসে প্লাসে মাইনাস তো ইয়াত আকৌ 9 পৰা 3 আমি বিয়োগ কৰিব লাগিব যে 9 পৰা 3 গলে 6 থাকে আৰু ডাঙৰ সংখ্যাটো 9 তাৰ আগত মাইনাস চিন থকা কাৰণে -6 তো ইয়াৰ আনসাৰটো হ'ব -6 3 নম্বৰত আহিলো ইয়াত আকৌ আমি 2 ধৰিম x ৰ ভ্যালু 2 আছিল গতিকে 2 ধৰিম তো px = 5x - 4x² + 3 সেম প্ৰশ্ন তো ইয়াত আমি সেম 5x সেম প্ৰশ্ন মতে px = 5x - 4x² + 3 5 * 2 মানে x ৰ ভ্যালুটো 2 পাতিলো মাইনাস আছে মাইনাস পাতিলো 4x² 4 * x ৰ ভ্যালু 2 আছিল গতিকে 2 স্কয়াৰ কৰিলো তো +3 5 আৰু 2 পূৰণ কৰিলে আমি 10 পাম গতিকে 5 * 2 = 10 মাইনাস 2 স্কয়াৰ মানে হল 4 গতিকে 4 * 4 + 3 10 - 4 আৰু 4 মাল্টিপ্লাই কৰিলে আমি 16 পাম গতিকে 16 + 3 তো ইয়াত আছে প্লাসে মাইনাসে মাইনাস 16 ৰ পৰা 10 গলে থাকে 6 16 টো ডাঙৰ তাৰ আগত মাইনাস চিন থকা কাৰণে মাইনাস বাকি আছিল +3 গতিকে +3 পাতিলো আকৌ মাইনাসে প্লাসে মাইনাস 6 পৰা 3 গলে 3 থাকিব ডাঙৰ সংখ্যাটো 6 তাৰ আগত মাইনাস থকা কাৰণে মাইনাস গতিকে -3 ইয়াৰ আনসাৰটো হ'ব -3 নেক্সট প্ৰশ্নটো আহিলো 2 নম্বৰ তলৰ বহুপদবোৰৰ প্ৰত্যেকৰ বাবে p0 p1 আৰু p2 নিৰ্ণয় কৰা মানে ইয়াত আমি x ৰ ভ্যালুটো 0 1 আৰু 2 পাতিব লাগিব তো প্ৰথম প্ৰশ্নটো হল py = y² - y + 1 তো ইয়াত আমি তিনিবাৰ কৰিব লাগিব তে p0 কাৰণ p0 ধৰিব দিছিলে 0 মানে হল y ভ্যালুটো আমি 0 পাম কাৰণ p * y = y² - y + 1 মানে y জায়গাত 0 আছে গতিকে 0 তো 0² - 0 + 1 = 0² মানে 0 -0 + 1 তো 0 0 কেনসেল হৈ গল 1 নেক্সট সেম আকৌ আমি 1 ধৰিম গতিকে 1² - 1 + 1 তো 1² মানে হল 1 -1 + 1 -1 + 1 কেনসেল হৈ গল মানে 1 পৰা 1 গলে 0 থাকে বাকি থাকি গল এটা 1 + 1 গতিকে সেই 1 টো হল আনসাৰ নেক্সট আকৌ p2 ধৰিম গতিকে y ভ্যালুটো 2 আছিল গতিকে 2² - 2 + 1 2² মানে হল 4 -2 + 1 4 পৰা 2 গলে 2 থাকে +1 গতিকে 2 + 1 হলে 3 হ'ব বাকি কিটাও সেম pt = 2 + t + 2t² - t³ গতিকে t ৰ ভ্যালুটো 0 আছে গতিকে t জায়গাত আমি 0 পাতিম 2 + t জায়গাত 0 + 2 * t² আছে মানে 0² - t³ মানে 0³ গতিকে 2 + 0 + 2 * 0 0 লগত g মাল্টিপ্লাই কৰা আমি 0 পাও গতিকে 0 - 0³ মানে হল 0 গতিকে 0 গিটাটো 0 বাকি থাকি গল 2 গতিকে ইয়াৰ আনসাৰ হ'ব 2 নেক্সট আকৌ 1 ধৰি কৰিম 2 + 1 + 2 * 1² - 1³ গতিকে 2 + 1 হলে 3 হয় 2 আৰু 1 ইনটু কৰিলে আমি 2 পাম -1³ মানে হল 1
গতিকে 2 গতিকে 3 প্লাছ 2 মাইনাছ 1 হ'লে 1 হয় গতিকে 3 প্লাছ 1 ইজ ইকুৱেল টু 4 তো ইয়াৰ এনচাৰটো হ'ব 4 নেক্সট আহিলে আকৌ আমি 2 ধৰিম টিৰ ভেলুটো গতিকে 2 প্লাছ 2 ইনটু 2 স্কোৱাৰ মাইনাছ 2 কিউব গতিকে 2 প্লাছ কৰিলে 4 পাম 2 ইনটু 2 স্কোৱাৰ মানে 4 মাইনাছ 2 কিউব মানে হ'ল 8 তো 4 প্লাছ 2 4 জাৰ 8 মাইনাছ 8 8ৰ পৰা 8 মাইনাছ হৈ গ'ল এ প্লাছ 8 মাইনাছ 8 কেঞ্চেল হৈ গ'ল থাকি গ'ল 4 গতিকে এনচাৰটো হ'ব 4 আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে ছাত্ৰ ছাত্ৰীসকল বাকি প্ৰশ্ন উত্তৰকেইটা নেক্সট আলোচনা কৰিম যদি কিবা ক'বলগীয়া থাকে কিবা বুজি নোপোৱা কমেণ্ট বক্সত আহি কমেণ্ট কৰিবা ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিলোঁ আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছা বাকী লগৰবোৰকো শ্বেয়াৰ কৰি দিবা ছাবস্ক্ৰাইব কৰি দিবা বেল আইকনটো প্ৰেছ কৰি দিবা আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ জয় অসম